হেল্ল' এভৰিৱান, আপোনালোক সকলোকে মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি মই কুৰকুৰে ভিন্দি বনাব লৈছোঁ আৰু ভাবিলোঁ যে এই ৰেচিপিটো বনাইছোঁ যেতিয়া আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ। প্ৰথমতে এই ৰেচিপিটো বনাবৰ কাৰণে মই ভেন্দিকেইটা পানীত গোটাই ধুই ল'লোঁ আৰু ধুই লৈ মই শুকুৱাই লৈছোঁ। যিহেতু ভেন্দিবিলাক বিজলুৱা হয়, পানী থাকিলে কাটিলে বিজল হৈ যায়, সেইকাৰণে প্ৰথমতে শুকুৱাই ল'ব লাগিব ভেন্দিকেইটা। আৰু শুকুৱাৰ পাছত মই এনেদৰে পাতলাকৈ এনেদৰে ভেন্দিখিনি কাটি লৈছোঁ। এয়া মোৰ ভেন্দিখিনি কাটা হৈ গ'ল। মাজে এটা দুটা গুটি আছে, কিন্তু একো নহয়, সেইখিনি গুটি থাকিলে কোনো ধৰণৰ প্ৰব্লেম নহয়। আৰু মই এতিয়া কাটি লোৱা ভেন্দিখিনি 2 চামুচ বেচন ব্যৱহাৰ কৰিছোঁ আৰু 1 চামুচ আৰু আধা চামুচ কৰ্ণফ্ল'ৰ ব্যৱহাৰ কৰিছোঁ। আপোনালোকৰ লগত যদি কৰ্ণফ্ল'ৰ নাই, তেন্তে আপোনালোকে ময়দা ব্যৱহাৰ কৰিব পাৰে বা চাউলৰ গুড়ি ব্যৱহাৰ কৰিব পাৰে। এতিয়া তাতে অলপমান হালধি গুড়িও দি লৈছোঁ। এতিয়া সেইখিনি দি লৈ গোটেইখিনি ভালদৰে এনেদৰে ভিডিঅ'ত দেখুওৱা ধৰণেৰে মিহলাই লৈছোঁ। এতিয়া মোৰ হালধিৰ পৰিমাণটো অলপ কম হোৱা যেন লাগিলে, সেইকাৰণে মই আৰু অলপ হালধি ব্যৱহাৰ কৰিলোঁ আৰু তাৰ লগতে অলপমান নিমখ দি লৈছোঁ সোৱাদ অনুযায়ী। এতিয়া গোটেইখিনি ভালদৰে এনেদৰে মিহলাই লৈছোঁ আৰু অলপমান পানী লৈ মই এই মিশ্ৰণখিনিত ছটিয়াই লৈছোঁ। তেতিয়াহে আচলতে পানীটো অলপমান দিলেহে বেচন আৰু যোনখিনি কৰ্ণফ্ল'ৰ লৈছোঁ সেইখিনি ভেন্দিৰ গাত লাগি যাব। নহ'লে অলপ লাগিব, কিন্তু মানে গোটেইখিনি সম্পূৰ্ণভাৱে লাগি নধৰিব। সেইকাৰণে অলপ পানী দি মই গোটেই মিশ্ৰণখিনি ভালদৰে এনেদৰে সানি লৈছোঁ। এয়া চাওক, মোৰ ভেন্দিখিনি হৈ গ'ল। এতিয়া ফ্ৰাই কৰিব লাগে। ফ্ৰাই কৰাৰ কাৰণে ভেন্দিখিনি ৰেডি হৈ গ'ল। এতিয়া মই এখন লোহাৰ কেৰাহী লৈ লৈছোঁ আৰু তাতে অলপমান তেল লৈ লৈছোঁ ফ্ৰাই কৰিবৰ কাৰণে। এয়া চাওকচোন, ভেন্দিখিনি পূৰা একদম ক্ৰিস্পি হৈ গৈছে। এয়া মোৰ এইখিনি ভেন্দিখিনি ভাজা হৈ গ'ল আৰু এনেদৰে মই বাকী থকা গোটেই ভেন্দিখিনি এনেদৰে ফ্ৰাই কৰি ল'ম তেলত। এয়া চাওক, মোৰ ভেন্দিখিনি গোটেইখিনি সম্পূৰ্ণ ভাজা হৈ গ'ল। কিমান ধুনীয়া ক্ৰিস্পি হৈছে নহয়। আৰু এতিয়া মই ইয়াৰ ওপৰতে অলপমান চাট মছলা দি দিছোঁ আৰু অলপমান চিলি ফ্লেক্স দি লৈছোঁ। এয়া চাওকচোন, দেখিবলৈও ভাল লাগিছে আৰু খাবলৈও কিন্তু বিৰাট ধুনীয়া হৈছে। আৰু আপোনালোকৰ যদি মোৰ ভিডিঅ'টো চাই ভাল লাগিলে, প্লিজ লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।